আধুনিক কবিতা বুলি ক'লে মোৰ মনৰ যি ধাৰণা সেয়া হৈছে আমাৰ কবিসকলৰ অন্তৰত উদ্বেদিত হৈ থকা শব্দৰ সমাহাৰত গঠিত একো একোটা শব্দৰ মালিকা তথাপি নিৰুদ্বিগ্ন তাই জনাকীৰ্ণ ৰাজপথেৰে তাই আগবাঢ়ে এই যাত্ৰা এক উদ্দেশ্যবিহীন যাত্ৰা তাই হেল্ল' ফ্ৰেণ্ডছ গুড আফটাৰনুন মাকুম আসাম থেকে আমি চন্দন মজুমদার আমি এসেছি মাথুম কলেজে মাকুম কলেজের অধ্যক্ষা ডক্টর মানবিকা বোমাই আপনি যদি কবি হন বা কবিতা ভালোবাসেন অনেক ভালো লাগবে মায় আস মাকুম কলেজ মাকুম কলেজের অধ্যক্ষা ডক্টর মালবিকা ভূঁয়া ফুকন লগত লগ বাইদার তেখেতে অধ্যাপিকা যদিও ভাল এজন কবি লগত কথা পাতিম বাইদেউ আপনি অধ্যাপিকার লগতে ভাল এজন কবি আপনার এই কবিতা লিখার অনুপ্রেরণা আপনি কারণ মহাবিদ্যালয়লৈ আপোনাক স্বাগতম জনাইছোঁ আধ্যাত্মিক এগৰাকী হওঁ কিন্তু ভাল কবি হওঁ সেয়া এতিয়াও নাজানো বাৰু তথাপি মাজে মধ্য নিজৰ মনৰ কথাখিনি মনত খুদুৱাই থকা শব্দ কিছুমানক লৈ পেলাই কবিতা লিখি থাকোঁ অসমীয়া ভাষা ভাল পাওঁ অসমীয়া ভাষা হেৰি মজুৰে আছে শিৰাই শিৰাই প্ৰবাহিত হৈ আছে গতিকে এই শব্দখিনিক লৈ মনত উকমুকাই থকা ভাৱবোৰক লিখিত ৰূপ দিওঁ কেতিয়াবা সেয়া সৰু সৰুৰ পৰাই কৰিছিলোঁ কিন্তু তথাপি এতিয়া পুৰঠ মনত পৈণত মনত এইখিনিয়ে ভাৱ হৈ প্ৰকাশ পাইছে গতিকে এয়া বহুত বেছি দিন নহ'লেও প্ৰায় পোন্ধৰ বিশ বছৰ হৈ গৈছে চৰ্চা অব্যাহত ৰাখিছোঁ তথাপিও বহুত বেছি কিবা কৰিছোঁ বুলি মই এতিয়াও নাভাবোঁ বহুত বাকী এতিয়া শিকিবলৈও বাকী বহুত বাকী এতিয়া জানিবলৈও বাকী আৰু বহুত বাকী চৰ্চা কৰিবলৈও এতিয়া হয় এনে ক'ত ক'ত চপা হৈছে আপোনাৰ কবিতা পুথি হিচাপে মোৰ চপা হোৱা নাই বৰ্তমানলৈকে মই কবিতাবোৰ লিখিয়ে ৰাখিছোঁ পৰিকল্পনা কৰি আছোঁ চফা কৰি উলিয়াম বুলি তথাপি হৈ উঠা নাই কৰ্তব্যৰ ক্ষেত্ৰত অকণমান বিস্ফোৰ ৰৈছে সেইখিনি কথা বাকী বিভিন্নজনে বিভিন্ন ব্যক্তি বিশেষে বা বিভিন্ন অনুষ্ঠানত যেতিয়া বিচৰা হয় কেতিয়াবা প্ৰকাশ কৰিবলৈ দিওঁ গতিকে বৰ্তমান সময়ত এখন বুলি মই ক'ব নোৱাৰোঁ বিভিন্ন বা বিভিন্ন অনুষ্ঠানত আধুনিক কবিতা বুলি ক'লে আপুনি কি বুজি পায় কবিতা কবিতা বুলি ক'লে আধুনিক কবিতা বুলি ক'লে মোৰ মনৰ যি ধাৰণা সেয়া হৈছে আমাৰ কবিসকলৰ অন্তৰত উদ্বেজিত হৈ থকা শব্দৰ সমাহাৰত গঠিত একো একোটা শব্দৰ মালিতা সেই কবিতাই কোনো বান্ধোনৰ সৃষ্টি নকৰে কোনো বান্ধোনৰ মাজত সোমাই নাথাকে সেই কবিতাকেই আধুনিক বা মুক্ত মনৰ কবিতা বুলি মই বিবেচনা কৰোঁ আগতে যিটো কবিতা আছিলে এই আমি চন্দমিলাই কবিতাবিলাক আমি সৰু সৰু থাকোঁতে স্কুলতো পঢ়িছিলোঁ চন্দমিলাই এতিয়া সলনি হ'ল এতিয়া ভাৱবিলাকো অলপ বেলেগ হ'ল আগতে এই গল্পৰ নিচিনা কিছুমান ভাৱ আছিলে কিন্তু তাৰ ভাৱটো গভীৰ গভীৰ আছিলে কিন্তু এতিয়া আৰু মানে বেলেগ হ'ল একেবাৰেই বেলেগ হ'ল কিছুমান আধুনিক কবিতা ধৰিবই পৰা নাযায় কেনেকৈ কি লিখিছে কবিয়ে সেইবিলাক সেইটো বিষয়ে কি ক'ব পাৰোঁ মই বৰ বেছি দূৰলৈ নাযাওঁ সেইটো হয় আপুনি ঠিকেই কৈছে আমি আগতে যিবোৰ কবিতা পঢ়িছিলোঁ সেইবোৰ আছিলে চন্দ্ৰবদ্ধ কবিতা গতিকে নিৰ্দিষ্ট শব্দৰ মাজত সেইখিনি সীমাবদ্ধ আছিলে আৰু কবিৰ লিখনিটো বা কবিৰ সৃষ্টিও সেই বান্ধোনৰ মাজত সোমাই আছিলে তথাপিও এটা তাতো এটা আছিলে এক লয়লাভ সুন্দৰ লয়লাভ আৰু পঢ়ি আমি খুব ভাল পাইছিলোঁ আমাৰ আমি পাঠ্যপুথিত থকা কবিতাবিলাকো তেনেধৰণৰ আছিলে আৰু আমাক সেইখিনি মুখস্থ কৰিবলৈ বা সেইখিনি আওৰাবলৈ খুব সুবিধা হৈছিলে সেইখিনিতো খুবেই ভাল লগতে যেতিয়াৰ পৰা আধুনিক কবিতা আহিলে মানুহৰ মনবোৰ মুকলি মুকলিমূৰীয়াকৈ বা স্বাধীন চেতিয়াকৈ শব্দৰ প্ৰয়োগ হ'বলৈ ধৰিলে সেই তাৰ মাজতে কিছুমানে সেই সুবিধাৰ আঁৰত সেই নচিলাতে কিছুমান কবিতা সুন্দৰ কবিতা আমি লাভ কৰিছোঁ আৰু কিছুমান আপুনি ক'বৰ দৰে হয় কিছুমান শব্দৰ সমাহাৰত হয়তো কবিতাবোৰ কবিতা হৈ নুঠিবও পাৰে গতিকে ইমানবোৰ বহল অৰ্থলৈ নাযাওঁ কিন্তু কবিতা সেই আগৰ কবিতাও ভাল লাগে আমি এতিয়াও আঁৰাওঁ আৰু এতিয়াৰ কবিতাবোৰো ভাল লাগে কবিসকলৰ মুক্তক মনেৰে তেওঁলোকে বান্ধোনৰ পৰা আঁতৰি নিজস্ব শৈলীৰ কবিতা সৃষ্টি কৰিবলৈ যি স্বাধীনতা লাভ কৰে সেইখিনিত কবিৰ থাকে নিজস্ব এটা শৈলী বাইদেউ আপোনাৰ কবিতা এটা গাই শুনাব নেকি অলপ কবিতা মই অকণমান তৈমিজিম্মা নারীবাদির অকন হবিতাবিল অকণমান ফুটি উঠে তেনেকুৱা কবিতা এটাকে মই পাঠ বাৰু তথাপি নিরুদিগ্ন তাই জনাকীর্ণ রাজপথে তাই আগবাঢ়ে এই যাত্রা এক উদ্দেশ্যবিহীন যাত্রা তাই পেটৰ তারণাটা নুঘূৰে তাই কারণ ভদ্ৰলোকৰ আবেষ্টনির ঠিক বাহিৰৰ চাপা পাতনিতে থাকে তাই রাজপথ যায় আৰু যায় অবিৰাম গতিত নিৰুদিগ্ন এই যাত্ৰা আশা কিবা উদ্দেশ্যৰ দৰে শব্দবোৰৰ যে তাইৰ নিচিনাবোৰে জন্মতে গৰমতো তাইৰ দেহত থাকে লোক ফটা কম্বল তথাপি তথাপি নিৰুদ্বিগ্ন তাই অনুভৱ কিবা উপলব্ধিৰ দৰে শব্দবোৰ যে তাইৰ নিচিনাবোৰে জন্মতে টেটো চিপিক হত্যা কৰি থৈ আহে ভদ্ৰলোকৰ ভদ্ৰ সমাজৰ ভদ্ৰলোকে কিন্তু কম্বলৰ পিন্ধাই দি সৰকীয় হাতাই যৌৱনক কুটি কুটি উপভোগ উপভোগ কৰিত্তি লৈ নাথাকে যৌৱনৰ জীয়া ধন্য দিছে তাইৰ দেহত তথাপি মূলদিগ্ধ কামনা কিবা বাসনাৰ দৰে শব্দবোৰ যে তাইৰ নিচিনা মোৰে তাইৰ নিচিনাবোৰে জন্মতে দিনটো চেপি হত্যা কৰি থলে হঠাতে তাইৰ দেহৰ অস্বাভাৱিক পৰিৱৰ্তন কোন মুখা পিন্ধা ভদ্ৰলোকৰ কামনাৰূপি মোবাইল আৰম্ভ হ'ল মানুহৰ ঠাট্টা মস্কৰা তিৰস্কাৰ গঞ্জনা ঘৃণাত নাক কোচাৰে তথাপথিত ভদ্ৰ সমাজৰ প্ৰতিনিধি কম্পদবোৰে তথাপি নিৰদিগ্নতাই অপমান কিম্বা প্ৰতিবাদৰ দৰে শব্দবোৰ যে তাৰ এই নিচিনাবোৰে জন্মতে টেটো জেপি হত্যা কৰি থৈ আহে তথাকথিত এই পাগলীৰ গৰ্ভতে জনম দলে আকৈ দি জাৰজ সন্তানে আকৌ এবাৰ হত্যা কৰা হ'ল ভুল অন্ধিত হ'ল মানৱতাৰ ঠাই আজিৰ স্খলিত মানৱ সমাজ তথাপি তথাপি নিৰুদ্বিগ্নতাই আনন্দ কিবাবে সাদৰৰ দৰে শব্দ হৈছে তাই নিচিনাবোৰে জন্মতে তেজস্বী হত্যা কৰি বহুত ধুনীয়া আপুনি ক'লে অসমীয়া ভাষা ভাল পায় এই অসমীয়া ভাষাৰ এই কবিতা লিখাৰ আপোনাৰ যিটো চিন্তা চৰ্চা আগলৈকে আপুনি কি কৰিব বিচাৰে বাৰু হয় মই কৈছোঁৱেই মই অধিক চৰ্চা কৰিব বিচাৰোঁ এই বিষয়ত আৰু গভীৰৰ পৰা গভীৰলৈ মই সোমাই যাব বিচাৰোঁ অসমীয়া ভাষাৰ অসমীয়া শব্দৰ যিবোৰ লুপ্তকাৰী কিছুমান শব্দ আছে সেই শব্দবোৰ যাতে পুনৰ ব্যৱহাৰ কৰিব পাৰোঁ আমি অতি গৌৰৱান্বিত যে অসমীয়া ভাষাত বহু শব্দ আছে বহু শব্দ আছে কিন্তু বৰ্তমান কিছুমান শব্দ লুপ্ত হ'বলৈ ধৰিছে সেই লুপ্তপ্ৰায় শব্দবোৰ আমি কিন্তু পুনৰুদ্ধাৰ কৰি পেলাই আমি কবিতাৰ মাধ্যমেৰে হওক গল্পৰ মাধ্যমেৰে হওক প্ৰবন্ধৰ মাধ্যমেৰে হওক বা অন্যান্য মাধ্যমেৰে হওক আমি কিন্তু সেইখিনি ব্যৱহাৰ কৰি থাকিব লাগিব নহ'লে সেইখিনি একেবাৰে লুপ্ত যাব গতিকে আমাৰ সকলোৰে কৰ্তব্য যে অসমীয়াত ইমান সুন্দৰ সুন্দৰ শব্দ চহকী ভঁৰাল আছে গতিকে সেই শব্দবোৰ কিন্তু আমি ব্যৱহাৰ কৰি থাকিলেহে শব্দবিলাকে নিজৰ মানুহ ৰাখিব পাৰিব হয় আপোনাৰ ছাত্ৰ ছাত্ৰীসকলৰ ভিতৰত কাব্যিক প্ৰতিভা আছে নেকি বাৰু বিলাকত তেওঁলোকে তেওঁলোকৰ কাব্য প্ৰতিভাৰ পৰিচয় দি থাকে লগতে আমাৰ ডিপাৰ্টমেণ্ট তিনিটা আছে চাৰিওটা ডিপাৰ্টমেণ্ট সাহিত্য বিষয়ক অসমীয়া বাংলা হিন্দী আৰু ইংৰাজী গতিকে এই আটাইকেইটা বিষয়ত প্ৰৱক্তাসকলে তেখেতসকলৰ আৰু যত্ন ৰাষ্টিৰ চেষ্টা কৰে আৰু ছাত্ৰ ছাত্ৰীসকলেও সেইদৰে তেওঁলোকে আগবাঢ়ি আহে এইটো কলেজ হাই ছেকেণ্ডেৰীলৈকে আছে নেকি অঁ ডিগ্ৰী ডিগ্ৰীও আছে অঁ অঁ আৰু এই ছাত্ৰ ছাত্ৰীসকলৰ ভিতৰত কিবা কবিতালৈ আলোচনা কৰে নেকি ৱৰ্কশ্বপ অঁ হয় ছাত্ৰ ছাত্ৰীসকলক কি ক'ব এনে এই কবিতাৰ চৰ্চাৰ কাৰণে হয় ছাত্ৰ ছাত্ৰীসকলক সদায় অনুপ্ৰাণিত কৰি আহিছোঁ যিহেতুকে ময়ো এগৰাকী অসমীয়া বিভাগৰে ছাত্ৰী গতিকে এগৰাকী ছাত্ৰী হিচাপে এগৰাকী অসমীয়া হিচাপে আৰু এগৰাকী শিক্ষয়িত্ৰী বা অধ্যক্ষা হিচাপে মই ছাত্ৰ ছাত্ৰীসকলক এয়াই কওঁ যে অসমীয়া ভাষাটো বিশেষকৈ আটাইখিনি ভাষাই আমাৰ প্ৰয়োজন হ'লেও মাতৃভাষা হিচাপে অসমীয়া ভাষাটোৰ প্ৰতি থকা আমাৰ কৰ্তব্য বা আমাৰ শুদ্ধকৈ শিকা শুদ্ধকৈ উচ্চাৰণ কৰা আৰু শুদ্ধ ৰূপত লিখিত লিখিবলৈ আমি চেষ্টা কৰিব লাগে যাতে ভাষাটোৱে বিপিত ৰূপ নাপায় যিহেতুকে বৰ্তমান সময়ত আমাৰ ভাষাটো অকণমান বিভিন্ন কাৰণত সেয়া আমি সামাজিক মাধ্যম বুলি ক'ব পাৰোঁ নতুবা আমাৰ শিক্ষানুষ্ঠানত শিক্ষা গ্ৰহণৰ মাধ্যম বুলিও ক'ব পাৰোঁ এই আটাইবোৰ লগে লগি আমাৰ ভাষাটো এটা মিশ্ৰিত ভাষাৰূপে প্ৰয়োগিত হৈছে কিন্তু ই অতি আমাৰ বাবে পৰিতাপৰ বিষয় ভাষা আমি শিকিব লাগে কিন্তু যেতিয়া যোনটো ভাষা যিটো ভাষা আমাৰ কোৱা হয় সেই ভাষাটোকে আমি কিন্তু শুদ্ধ ৰূপত ক'ব লাগে যিদৰে আমি অসমীয়া ভাষা ব্যৱহাৰ যেতিয়া কৰোঁ আমি অসমীয়া ভাষাৰ শব্দবোৰ প্ৰয়োগ কৰিবলৈ আমি চেষ্টা কৰিব লাগে ছাত্ৰ ছাত্ৰীসকলকো এইখিনি কথা মই প্ৰায়ে হয় আপোনাৰ ইয়াত ষ্টুডেণ্ট ট'টেল কিমান আছে বাৰু অঁ বা ভেৰি গুড আজি এতিয়া এইটো সময়ত যেতিয়া ইংলিছ মিডিয়ামৰ ফালে চবে আগবাঢ়ি যায় সেইটো ক্ষেত্ৰত ইয়াত ইয়াত এনে ইংলিছ মিডিয়াম নে অসমীয়া মিডিয়াম টুৱেণ্টি টুৱেণ্টি অৰ্থাৎ নতুন শিক্ষানীতিৰ ৰাষ্ট্ৰীয় শিক্ষানীতিৰ আধাৰত আমাৰ মাতৃভাষাৰূপে অন্যান্য ভাষাবিলাকো ব্যৱহাৰ কৰা হয় আৰু তাৰ লগতে আমাৰ সন্মানসহ অৰ্থাৎ অনাৰ্ছৰ বাবে মেজৰ বাবে আমাৰ আটাইকেইটা ছাবজেক্টেই আছে সাহিত্য বিষয় মই কৈছোঁ ইতিমধ্যে অসমীয়া বাংলা হিন্দী আৰু ইংৰাজী আটাইকেইটা বিষয়তে আমাৰ মেজৰ ল'ব পৰাও আছে হয় আছে

নমস্কার খুব সুন্দর কথা বললেন ডক্টর মালবিকা ভহিয়াবাইল কিছু শব্দ অসমীয়া ভাষায় এখন অবলুপ্ত হয়ে যাচ্ছে সেগুলো পুনরুদ্ধারে তিনি চেষ্টা করছেন চেষ্টা করছেন অসমীয়া ভাষাকে প্রসারিত প্রচারিত করতে ছাত্রছাত্রীদের মধ্যেও তিনি চেষ্টা করছেন সে চেষ্টা তার যাতে ভালো হয় সুদূর প্রসারী হয় অগ্রগতি হয় আশা করে আজকের ভিডিও এখানে শেষ করি ভিডিওটি কেমন লাগলো কমেন্টস করে জানাবেন লাইক শেয়ার সাবস্ক্রাইব করবেন ভালো থাকবেন দেখা হবে পরবর্তী ভিডিওতে স্পন্দন कथा मालिका गंध लगी भागे ने भागे ने भागे ने तोर हनर भागे ने तोर हनर भागे ने